আমি ক্ষোভিত হৈছোঁ জুবিনদা তোমাৰ ওপৰত। তোমাৰ ভক্তসকলে ক্ষোভ কৰিছে। কিয়নো বাৰু তুমি এবাৰো ভাবি নাচালা তোমাৰ প্ৰাণৰ ভক্তসকলৰ কথা। আমিতো ভগৱান দেখা নাই, কিন্তু আমি তোমাক দেখিছোঁ জুবিনদা। তোমাৰ অবিহনে আমি যে আধৰুৱা জুবিনদা। কিয়নো তুমি আমাক এৰি এনেকৈ অজানিতে মনে মনে গুচি গ'লা। এবাৰো ভাবি নাচালানে আমাৰ কথা? তুমিতো এতিয়া সৰগৰ পৰা চাই আছা, দেখিছা নহয় তোমাৰ ভক্তসকলৰ কৰুণ বেদনা, মৰ্মাহত একোটা জীৱন মাথো। আজি সকলো ক্লান্ত পথৰ যাত্ৰী মাথো। পাব জানো এই ভাগৰুৱা শৰীৰে জিৰাব অকণমান চাহ? তুমিচোন সকলো কাঢ়ি লৈ গ'লা। ভোক পিয়াহ নিদ্ৰা স্থবিৰ হৈ পৰিছোঁ আমি এতিয়া। আজি উশাহ ল'বলৈও বৰ কষ্ট পাইছোঁ আমি। আজি মাথো জৰাজীৰ্ণ শৰীৰ অৱস ভ্ৰান্ত পথৰ পথিক আমি। মাথো দিশহাৰা। তুমি আহা না, হাত জোৰ কৰিছোঁ ভগৱানৰ ওচৰত তোমাক আমাৰ মাজত পাবৰ বাবে। জানো তুমি আহিবা, কিয়নো তোমাৰ আত্মা মহান। তুমি তোমাৰ ভক্তসকলৰ আলাই আথানি চাব নোৱাৰিবা কেতিয়াও। হে পৰম পিতা মহান আত্মা, তুমি কৃপা কৰা তোমাৰ ভক্তসকলক। আমি যে তোমাৰ চৰণত, তোমাৰ ঠাই আমাৰ সদায় হৃদয়ত। তোমাৰ ঠাই কোনেও পূৰাব নোৱাৰিব জুবিনদা, কেৱল তুমিহে পাৰিবা। আহা তুমি এই পৃথিৱীৰ বুকুত, এই ধৰালৈ, এই বিশ্ব ব্ৰহ্মাণ্ডলৈ। তোমাৰ বাবে ৰৈ আছোঁ আমি সকলো, তোমাৰ মৰমৰ অসমবাসী। তুমি এইটো আমাৰ হিয়াৰ আমঠু এটুকুৰা কেঁচা কলিজা, এটুকুৰা অমূল্য ৰত্ন, মানৱ দৰদী। তুমি আমাৰ হিয়াৰ আমঠু, আমাৰ সকলোৰে বহু মৰমৰ মাথো। তুমি আমাৰ বহু মৰমৰ জুবিনদা, বহু মৰমৰ জুবিনদা, বহু মৰমৰ জুবিনদা। তুমি আমাৰ বহু মৰমৰ জুবিনদা।